হে এভৰিৱান, আজি আমি যাব ওলাইছোঁ চেৰাপুঞ্জী আৰু তাৰে আগতে আমি ওলাই লৈছোঁ মেপত আমি চাই লৈছিলোঁ ডাইৰেকশ্যন আৰু লগতে আমি চালোঁ গোটেই ভিউ পইণ্টটো কিমান ধুনীয়া। আৰু এয়া ওলাইছে ফাৰুকৰ বাইক আৰু আমি বাইক ষ্টাৰ্ট দিলোঁ আৰু আমি আগবাঢ়িলোঁ আমাৰ যাত্ৰালৈ। আৰু আমি তাতে পালোঁ বহুত বৰষুণ, তাৰ কাৰণে আমি এঠাইত ৰখি দিলোঁ আৰু তাতে কেইটামান সৰু সৰু খাচী ল'ৰা আহি আমাৰ ওচৰত আহিলে আৰু সিহঁতে আমাৰ নাম সুধিলে, আমিও সিহঁতৰ নাম সুধিলোঁ। সিহঁতে কিমান ক্লাছত পঢ়ে, সিহঁতৰ শাৰীকেইটা বহুত ধুনীয়া আৰু আমি সিহঁতৰ লগত এনেকৈ বহুত কথা পাতিলোঁ আৰু শেষত আমি ফটোও উঠাইছোঁ সিহঁতৰ লগত। আৰু তাৰপিছত বৰষুণ এৰাৰ পাছত আমি অলপ দেৰি গৈ এটা পেট্ৰল পাম্পত ৰখিলোঁ, তাতে আমি 1 নম্বৰ কৰিলোঁ। তাৰপিছত আমি আমাৰ যাত্ৰা আৰম্ভ কৰি দিলোঁ আৰু এনেদৰে গৈ গৈ আমি এটা ফেমাছ উমিয়াম লেক পালোঁ আৰু তাত আমি অলপ দেৰি ৰখি কেইটামান ক্লিপ ল'লোঁ আৰু তাত কেইটামান ক্লিপ লৈ আমি আমাৰ যাত্ৰা পুনৰ আৰম্ভ কৰি দিলোঁ। আৰু এনেদৰে গৈ থাকোঁতে মাজ ৰাস্তাতে আমি বহুত ধুনীয়া ভিউ পইণ্ট এটা দেখিলোঁ। ভিউটো যিহেতু বহুত ধুনীয়া আছিলে, সেইকাৰণে আমি তাত এবাৰ আকৌ ৰখি দিলোঁ আৰু দুটামান ক্লিপ আমি তাত লৈ ল'লোঁ আৰু ফাৰুক আৰু মই অলপ ধেমালি কৰিলোঁ। ওয়েলকাম টু মাই ইউটিউব চেনেল ফাৰুক ব্লগছ। গাইজ, আমি ৰাজীৱ আৰু মই আজি চেৰাপুঞ্জীলৈ ফুৰিব আহিছোঁ। বৰষুণ বতাহ চিৰি চব ফালি চিৰি চব থৈ আহিছোঁ আৰু আমি এতিয়া এটা ফটো ক্লিক কৰিছোঁ। আৰু মই চাওঁ মোক জেঙা পিন্ধি লৈ আহিছোঁ, কেলা জেঙাটো পিন্ধি লৈ আহিছে। আৰু এনেদৰে তাত অলপ আমি হাঁহি ধেমালি কৰি আমি আমাৰ যি চেৰাপুঞ্জীলৈ যাত্ৰা, সেই যাত্ৰা পুনৰ আৰম্ভ কৰি দিলোঁ। আৰু আপোনালোকে ইয়াত দেখিছে যে কিমান ধুনীয়া ৰাস্তা, কিমান ধুনীয়া এটা সুন্দৰ পৰিৱেশ। এই পৰিৱেশটোৰ যি অনুভৱ, যি ফিল, সেই ফিলটো ল'বৰ কাৰণেই আমি প্ৰায় বছৰত এবাৰ নহয় এবাৰ হ'লেও আমি শ্বিলঙলৈ অহাৰ চেষ্টা কৰোঁ। আৰু এনেদৰেই প্ৰায় 250 কিলোমিটাৰ যাত্ৰা অতিক্ৰম কৰি আমি আমাৰ যি ডেষ্টিনেশ্যন চেৰাপুঞ্জী পাই গ'লোঁ। আৰু এনেদৰে তাত অলপ দেৰি সময় কটাই আমি ঘৰলৈ ৰাওনা হ'বলৈ ওলালোঁ। আৰু মই গামোচাখন পিন্ধি ল'লোঁ আৰু বেগটোও লৈ ল'লোঁ, লগতে মোৰ কাপোৰ কানি যি আছে গোটেইখিনি লৈ যাব ওলালোঁ। বহুত ভাল লাগিল। আৰু এতিয়া মই হেলমেটটো পিন্ধি ল'লোঁ আৰু ঘৰলৈ যাবলৈ ৰেডি হৈ ল'লোঁ। আৰু এইটোৱে আছিল আমাৰ গুৱাহাটী টু চেৰাপুঞ্জী ব্লগ। সকলোৱে কেনেকুৱা পালে কমেণ্টত জনাব। নমস্কাৰ, জয় আই অসম।